কৰ'নৰ সংকটৰ মাজতে ৰাজ্যৰ বজাৰত এতিয়া অভাৱনীয় মূল্য বৃদ্ধি। আলু পিঁয়াজৰ পৰা আৰম্ভ কৰি কণী মিঠাতেললৈকে প্ৰায় প্ৰতিবিধ সামগ্ৰীৰে দাম বৃদ্ধি পাইছে। কিন্তু নিৰ্বিকাৰ হৈ আছে ৰাজ্যৰ যোগান বিভাগ। এই সংক্ৰান্তত আমাৰ সাংবাদিক ভাস্কৰ ডেকাৰ এক বিশেষ ৰিপৰ্ট। কৰোনা সংকটৰ মাজতে ৰাজ্যত অভাৱনীয় মূল্য বৃদ্ধি। সুযোগ বুজি দাম বহাইছে অসাধু ব্যৱসায়ীয়ে। নিৰ্বিকাৰ ৰাজ্যৰ যোগান বিভাগ। হয়, কৰোনা সংকটৰ মাজতে এতিয়া ৰাজ্যত অভাৱনীয় হাৰত বৃদ্ধি পাইছে বিভিন্ন সামগ্ৰীৰ মূল্য। আলু পিঁয়াজৰ পৰা আৰম্ভ কৰি কণী মিঠাতেলকে আদি কৰি প্ৰায় প্ৰতিবিধ সামগ্ৰীৰে বৃদ্ধি হৈছে মূল্য। ক'ৰবাত যদি অসাধু ব্যৱসায়ীয়ে কৃত্ৰিম নাটনি সৃষ্টি কৰি দাম বঢ়াইছে সামগ্ৰীৰ, আন ক'ৰবাত আকৌ প্ৰয়োজনীয় সামগ্ৰী মজুত থকাৰ পিছতো ব্যৱসায়ীয়ে স্বইচ্ছাই বঢ়াইছে দাম। গুৱাহাটীৰ খুচুৰা বজাৰৰ মূল্য আলু 40-45 টকা, পিঁয়াজ 50-55 টকা, কণী 180 টকা প্লেট, মিঠাতেল 140 টকা। এইদৰে এতিয়া আলুৰ পৰা পিঁয়াজলৈ, দাইলৰ পৰা কণীলৈ প্ৰতিবিধ সামগ্ৰীৰে ব্যাপক হাৰত হৈছে মূল্য বৃদ্ধি। কিন্তু ইমানৰ পিছতো নিৰ্বিকাৰ হৈ আছে ৰাজ্যৰ যোগান বিভাগ। আলু পিঁয়াজত বহুত বাঢ়ি আছে, আগত ইমান দাম আছিল নহয়। এতিয়া ফুলকবি এখন ল'লোঁ, এতিয়া আপোনাৰ 160 টকা কেজি ক'লে। আলু পিঁয়াজত বহুত বেছি বাঢ়িছে। আমাৰ সাধাৰণ মানুহৰ চলিব বহুত অসুবিধা। এতিয়া কৰোনাৰ কাৰণে ফুল চেলাৰিটো নাপায়, আমি জানে আপোনালোকে এনেকৈ যেনে তেনে কেনেকৈ চলি আছোঁ, কি কৰিবা। দামটো চোৱা, দামটো সিহঁতে এতিয়া কোনে বঢ়াই আছে এইটোতো নাজানো নহয়। হা, এতিয়া সিহঁতে কৈ যিটো দাম কৈ আছে সেইটো দামতে এতিয়া কিনিব লগা হৈ গৈছে। চব বস্তুৰে দাম বাঢ়িছে। এটা এতিয়া কিহৰ কাৰণে, বানপানীৰ কাৰণে বাঢ়া বুলি কৈ আছে বেপাৰীবিলাকে। বানপানী হৈ বস্তুবিলাক মৰি গ'ল, সেইটো কাৰণে চব্জিটোৰ দামটো বাঢ়িছে। ইয়াৰ বিপৰীতে যোৰহাটৰ খুচুৰা বজাৰত আকৌ আলু 40 টকা, পিঁয়াজ 40 টকা, মিঠাতেলৰ দাম হৈছে গৈ 140 টকা। তেল আৰু ৰিফাইন এই দুটা বস্তু দাম বাঢ়ি আছে। মিঠাতেল 140 টকা আৰু ৰিফাইনটো 110 টকা। আলু পিঁয়াজটো কেঁচা বস্তু, মালটো শ্বৰ্ট চাপ্লাইৰ কাৰণে বাঢ়িছে ভাই। আৰু ৰিফাইন আৰু মিঠাতেল এইটোতো আপোনাৰ সিহঁতৰ কিবা যিটো বস্তু বাহিৰৰ পৰা আহে তাতে তলিতে দাম বাঢ়িছে, এইটো অট'মেটিকলি বাঢ়িবই। আৰু ছমাহে লকডাউন হৈ আপোনাৰ চৌপাশে বন্ধই হ'ল, গতিকে এতিয়া সাধাৰণ ৰাইজে কোনো ধৰণৰ উপাৰ্জন নাইকিয়াকৈ চলি থাকিলে। কিন্তু এতিয়া মূল্য বৃদ্ধি ইমানেই মানে হৈছে বজাৰত, গতিকে ৰাইজে সাধাৰণ বস্তুবিলাক কিনাটো দূৰৰে কথা। অত্যাৱশ্যকীয় দিন যিখিনি খাদ্য সামগ্ৰী সেইখিনি কিনিবলৈ যাওঁতেও বহু টকা বেছি দিবলগীয়া হৈছে। এই মুহূৰ্তত আমি ভাবি পাব পৰা নাই যেন যোগান মন্ত্ৰীগৰাকী আছে নে নাই। এই সময়কণত মূল্য বস্তু প্ৰায় আকাশলংঘী হৈছে, আৰু সৰু সৰু যিখিনি মানুহ ডেইলি ৱেজেছ ৱেজাৰ মানুহখিনি তেওঁলোকে চলিবলৈ যথেষ্ট শংকাবোধ কৰিছে। কিন্তু সেই সময়তে আমি আমাৰ যোগান বিভাগটো সম্পূৰ্ণ দায়ী, কাৰণ তেওঁলোকে কোনো ধৰণৰ মূল্য বৃদ্ধি ৰোধ কৰাত ব্যৰ্থ হৈছে আৰু কলা ব্যৱসায়ীসকলে ইয়াত গ্ৰাস কৰি উঠিছে। এইদৰে প্ৰতিবিধ সামগ্ৰীতে 10-20 টকা পৰ্যন্ত বৃদ্ধি কৰিছে অসাধু ব্যৱসায়ীয়ে। গোৱালপাৰা বজাৰতো একেই ছবি। আলুৰ দাম 50 টকালৈকে হৈছে, পিঁয়াজ 45 টকা, কণীৰ প্লেট 180 টকা। এফালে মহামাৰী কৰোণাৰ তাণ্ডৱ, আনফালে মূল্য বৃদ্ধি। গোৱালপাৰাতো দাইল শ্ৰেণীৰ পৰা আৰম্ভ কৰি কণী পাচলি পৰ্যন্ত সকলোতে আকাশলংঘী মূল্য বৃদ্ধি, আৰু সৰ্বসাধাৰণ ৰাইজৰ মাজত এক প্ৰকাৰ হাহাকাৰৰ সৃষ্টি হৈছে। যি জেগাৰ পৰা মালটা আহে তাতে কম, বহুত চৰ্টেজ, সেইকাৰণে বস্তুৰ দাম বাঢ়ি আছে। চৰকাৰৰ এইটোৱে অনুৰোধ যাতে চব্জিৰ পাচলিখিনি অকণমান দামটো কমাই দিয়ে। যথেষ্ট হাহাকাৰ হৈছে, দুখীয়া মানুহৰ ভিতৰত বহুত হাহাকাৰ সৃষ্টি হৈছে, আৰু এইটো কণ্ট্ৰল কৰিব পৰা নাই আমাৰ যোগান বিভাগে। যোগান বিভাগে এইটো কণ্ট্ৰল কৰিব পাৰিলে আমি ৰাইজে তেখেতক ধন্যবাদ দিম, অসম গভৰ্ণমেণ্টক ধন্যবাদ দিম। এইদৰে এতিয়া এফালে কৰোণাৰ হাহাকাৰ আৰু তাৰ মাজতে অসাধু ব্যৱসায়ীয়ে সাধাৰণ জনতাক দিছে মাধমাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।